রঙিয়ার এটা পরিয়ালর করুণ বিননি। রঙিয়া মহকুমার অন্তর্গত বেসানালা গাঁৱৰ দিনেশ হালৈ নামৰ এজন লোক 2018 চনৰ পৰা অচিন ৰোগত আক্ৰান্ত হৈ সুস্থ হবল লোকজন হঠাৎ খোজ কাঢ়িব নোৱাৰা তথা মুখেৰে ভালদৰে কথা ক'ব নোৱাৰা হৈ পৰে। তেওঁৰ পৰিয়ালটোত আছে তেওঁৰ পত্নী আৰু দুটি কণমানি শিশু। চিকিৎসাৰ নামত তেওঁৰ পত্নীয়ে মাটি গৰু তথা তেওঁৰ আ অলংকাৰ পৰ্যন্ত বিক্ৰী কৰিছে। ডাক্তৰৰ মতে লোকজন ব্ৰেইন টিউমাৰৰ নিচিনা মাৰাত্মক ৰোগত আক্ৰান্ত, যাৰ চিকিৎসাৰ খৰচ প্ৰায় 10 লাখ টকা। পত্নীগৰাকীয়ে শোকত এনেদৰেই ভাঙি পৰিছে যে তেওঁৰ কিবা ক'ব খুজিও কথাখিনি মুখেৰে ব্যক্ত কৰিব পৰা নাই। কিছুদিন আগতে ৰঙিয়াৰ স্থানীয় বিধায়ক তথা মন্ত্ৰী ভৱেশ কলিতাই 5,000 টকা এটা সাহায্য দিছিল যদিও সেয়া পৰ্যাপ্ত নহ'ল। কণমানি দুটাৰ সৈতে পত্নীগৰাকীয়ে একো ৱাদহীন নোপোৱা হৈছে। চৌদিশে কেৱল অন্ধকাৰ ভৱিষ্যত। সংবাদ মাধ্যমৰ জৰিয়তে তেওঁ কোনো দল সংগঠন তথা সদাশয় ব্যক্তিয়ে যদি ইচ্ছা কৰে সাধ্য অনুসৰি সহায়ৰ হাত আগবঢ়াবলৈ কাঠৰ অনুৰোধ জনাইছে। ইচ্ছুক ব্যক্তিসকলে আমাৰ স্ক্ৰীণত দিয়া বেংক একাউণ্টৰ জৰিয়তে সহায়ৰ হাত আগবঢ়াব পাৰে অথবা আমাৰ স্ক্ৰীণত দিয়া মোবাইল নম্বৰৰ জৰিয়তে তেখেতসকলক যোগাযোগ কৰিব পাৰে। চিকিৎসাৰ নামত বহুত খৰচা কৰিলোঁ, মাটি জমি মোৰ বহুত সোণা গহনা গোটাই শেষ কৰি দিলোঁ, কিন্তু এতিয়ালৈ ভাল হোৱা নাই। সেয়েহে মই সমূহ চৰকাৰ তথা দল সংগঠনক সহায় সহযোগিতা কৰাৰ কাৰণে আৰু লগতে চিকিৎসালয় আগবঢ়াই নিয়াৰ কাৰণে মই চৰকাৰক অনুৰোধ। ৰঙিয়াৰ পৰা সৈয়দ মুস্তাফা আহমেদৰ ৰিপৰ্ট, নিউজ নেক্সট। বৃত্তিমূলক শিক্ষা খণ্ডত নতুন সংযোজন, ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত এখন নাৰ্চাৰীৰ সহযোগত নিৰ্মিত প্ৰথমখন ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়। অত্যাধুনিক আন্তঃগাঁথনিৰে উচ্চ শিক্ষিত শিক্ষকৰ দ্বাৰা গুণগত মানদণ্ডৰ শিক্ষাদান। ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানদণ্ডৰ শ্ৰেণীকোঠাৰ লগতে সুশৃংখলাবদ্ধ আৱাসিক কোঠাৰ সুব্যৱস্থা থকা এখন জাকতজিলিকা মহাবিদ্যালয় ডেফোডিল কলেজ অব হৰ্টিকালচাৰ। যোগাযোগৰ ঠিকনা খেত্ৰী কলেজ গেট, মোবাইল নম্বৰ 9854051202 অথবা 9854323400।